উভতি আহিছো বিৰতিৰ পাছত। পৌৰসভাৰ সংশোধিত সম্পত্তি কৰক লৈ যোৰহাটৰ ৰাইজৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। পূৰ্বৰ তুলনাত কেইবা গুণলৈ বৃদ্ধি পোৱা কৰৰ পৰিমাণক লৈ ক্ষোভ উজাৰিছে ৰাইজে। পৌৰসভাই শেহতীয়াকৈ চলোৱা জৰীপৰ পিছত 21 লোকৰ 10-15 গুণ পৰ্যন্ত বৃদ্ধি পাইছে কৰৰ পৰিমাণ। একাংশ লোকৰ ক্ষেত্ৰত বছৰি 60,000ৰ পৰা 1,30,000 টকালৈকে নিৰ্ধাৰণ কৰা হৈছে এই সংশোধিত সম্পত্তিৰ কৰ। কৰ নিৰ্ধাৰণৰ বাবে কৰা সম্পত্তিৰ মূল্য নিৰ্ধাৰণ প্ৰক্ৰিয়াত ব্যাপক বিসংগতি থকাৰ অভিযোগ তুলিছে ৰাইজে। আনহাতে সম্পত্তি মূল্যায়ন প্ৰক্ৰিয়াত পৌৰ আইন ভংগ কৰাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে। যোৰহাট নগৰৰ ৰাইজে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'বলৈ দাবী জনাইছে চৰকাৰক। আগ্ৰহাম গৌতম বৰাৰ প্ৰতিবেদন। স্বাগতম জনাইছো। যিহেতু সমগ্ৰ অসমতে পৌৰসভাসমূহত সম্পত্তি কৰ বৃদ্ধি কৰা হৈছে, নতুনকৈ যি সম্পত্তি কৰ নিৰ্ধাৰণ কৰা হৈছে তাক লৈ বিভিন্ন ৰাইজৰ মাজত প্ৰতিক্ৰিয়া হৈছে, প্ৰতিবাদ হৈছে, কিয়নো বহু গুণলৈকে সেই সম্পত্তি কৰ পূৰ্বৰ তুলনাত বৃদ্ধি পাইছে। আৰু আজি যোৰহাট পৌৰসভা কাৰ্যালয়ৰ সন্মুখত যোৰহাটৰ কৰদাতা নাগৰিক ওলাই আহিছে, যোৰহাটৰ বহু বিশিষ্ট নাগৰিক ওলাই আহি প্ৰতিবাদ কৰিছে। তেওঁলোকে যোৰহাট পৌৰসভা কৰ্তৃপক্ষক জবাবদিহি কৰিছে যে যি তেওঁলোকে এছেছমেণ্ট কৰিছিলে সম্পত্তিৰ, সেই এছেছমেণ্ট প্ৰক্ৰিয়াত ভুল আছে বুলি আঙুলিয়াই দিছে। আৰু পৌৰসভা কৰ্তৃপক্ষক দাবী জনাইছে যে পূৰ্বৰ তুলনাত তেওঁলোকৰ যি সম্পত্তি কৰ পুনৰ নিৰ্ধাৰণ কৰিবৰ বাবে আহ্বান জনাইছে। স্থানীয় লোক আছে, মই জানিব বিচাৰিম যে আজি আপোনালোক পৌৰসভা কৰ্তৃপক্ষৰ কাষলৈ আহিলে আমি দেখিছোঁ যোৰহাটত বহু কেইখন নাগৰিক সভা অনুষ্ঠিত হৈছে বিগত কেইদিনত, কিন্তু কোনো সুদুত্তৰ নাই। আমি মন্ত্ৰীগৰাকীক সুধিছিলোঁ, মন্ত্ৰীগৰাকীয়ে ক'লে যে অশোক সিংগাল ডাঙৰীয়াই ক'লে যে সেয়া পৌৰসভাসমূহৰ নিজস্ব কৰ্তৃত্ব আছে, সেই ক্ষেত্ৰত চৰকাৰে বা মন্ত্ৰীয়ে হস্তক্ষেপ কৰিব নোৱাৰে। আমি যোৰহাটৰ অভিভাৱক মন্ত্ৰী অজন্তা নায়ক ডাঙৰীয়ানীক কৈছিলোঁ, তেখেতেও কৈছিল যে এই বিষয়টো পৌৰসভাৰ বিষয় যে যেনেধৰণে এছেছমেণ্ট হৈ আছে এই ক্ষেত্ৰত তেখেতেও একো কৰিব নোৱাৰে বা তেখেতে বিষয়টো অনুসন্ধান কৰিম বুলি ক'লে। গতিকে চৰকাৰৰ পৰা যে বিশেষ একো নহ'ব ইতিমধ্যে স্পষ্ট হৈছে। এতিয়া যোৰহাটৰ কৰদাতা নাগৰিক হিচাপে কি কৰিব? মই একচুৱেলি সঁচা কথা ক'বলৈ গ'লে এতিয়া যিটো অৱস্থা হৈছে, যিটো তেওঁলোকে যিটো কৰ বৃদ্ধি কৰ যিটো তেওঁলোকে যিটো ধৰণকৰণ যেনেকৈ কৰিছে সেইটো সম্পূৰ্ণ অবৈধ হৈছে, সম্পূৰ্ণ অবৈধ হৈছে। সেইকাৰণে সাধাৰণ কৰদাতা ৰাইজে এতিয়া মানে এতিয়া হৈছে কি, ক'ভিডৰ পিছত মানুহে অকণমান গাটো টঙাইছিলে, কিন্তু এতিয়া এই কৰৰ হেঁচাত মানুহে এতিয়া উশাহ ল'ব নোৱাৰা অৱস্থা হৈছে। গতিকে আমি কৈছোঁ যে আগৰ এই ব্যৱস্থাটো যিটো আছে, এই নতুন ব্যৱস্থাটো তেওঁলোকে সম্পূৰ্ণ বাতিল কৰক, আৰু আগৰ পুৰণা যিটো ব্যৱস্থা আছে সেই পুৰণা ব্যৱস্থাটোকে কিছুদিন ৰাখক, আৰু তেওঁলোকে প্ৰায়োৰিটি দি পেলাই ভাল ভেলুৱাৰ দি পেলাই, ভাল মানুহ দি পেলাই, ভাল সকলোৱে গ্ৰহণযোগ্য মানুহ দি পেলাই তেওঁলোকে নতুনকৈ ভেলুৱেশ্যন কৰক, কৰিলে তাৰ আমি কথাটো মানি ল'ম। আপোনাৰ পুৰণা যিটো কৰ আছিলে আৰু বৰ্তমান কিমান ডিফাৰেঞ্চ কিমান? মই আপোনালোকক আচৰিত পালোঁ, মোৰ থকা ঘৰটো 1942 চনত বনোৱা ঘৰ, এটা আছাম টাইপৰ ঘৰ, সেই ঘৰটোত মই কৰ দিছিলোঁ প্ৰায় 450 টকা, সেই ঘৰটোত এতিয়া মোক কৰ আহিছে 16,000 টকা। য'ত 400 টকা কৰ দিছিলোঁ মই পুৰণা 42 চনত বনোৱা ঘৰ, সেই ঘৰটোত এতিয়া কৰ দিছে 16,000 টকা। আৰু তাৰপিছত যেতিয়া সেইটো আপত্তি কৰিবৰ কাৰণে তেওঁলোকে এখন ফৰ্ম ঠিক কৰিছে, সেই ফৰ্মখনত তেওঁলোকে কেইটামান কাগজ পত্ৰ বিচাৰিছে, কেইটামান ডকুমেণ্টছ বিচাৰিছে, তাত এটা ডকুমেণ্টছ বিচাৰোঁতে মই আচৰিত পালোঁ, সেইখন ঘৰৰ অনুমতি লোৱা কাগজ এখন লাগিব। 42 চনত মোক ককাই বনোৱা ঘৰটোৰ অনুমতি পত্ৰখন মই কেনেকৈ আনিম? সেইখন অনুমতি তেতিয়া সেইটো সময়ত ঘৰ সাজোতে কোনো অনুমতিৰে কথা নাছিলে। ধন্যবাদ জনাইছোঁ। ৰিণ্টু গোস্বামী ডাঙৰীয়া আছে আমাৰ সৈতে, আমি জানিব বিচাৰিম, ৰিণ্টুদাৰ পৰা জানিব বিচাৰিম যে ৰিণ্টুদা এটা কথা সুধিব বিচাৰিছোঁ যে আজি আপোনালোক আহিলে পৌৰসভা কৰ্তৃপক্ষৰ সৈতে কথা পাতিলে কি পাইছে? কিন্তু মন্ত্ৰী আমি কথা পাতিছিলোঁ, মন্ত্ৰীয়ে ক'লে যে পৌৰসভা কৰ্তৃপক্ষৰ ওপৰত নিৰ্ভৰ কৰিব বুলি ক'লে। এইটো নিশ্চিতভাৱে, কিয়নো গভৰ্ণমেণ্টখন হ'ল ইজ এ লোকেল ছেল্ফ গভৰ্ণমেণ্ট, চ' লোকেল ছেল্ফ গভৰ্ণমেণ্ট এখনে আমাৰ পৌৰকৰ কিমান বাঢ়িব এই সিদ্ধান্তটো প্ৰথম পৌৰসভাই ল'ব, এই সম্পৰ্কত অনুমোদন ৰাজ্য চৰকাৰে দিব। তো অনুমোদনৰ আগৰ যিটো প্ৰক্ৰিয়া, এইটো কিমান বাঢ়িব কিমান নাবাঢ়িব তাৰ ছাষ্টেইনেবিলিটিৰ কাৰণে কি কৰিব লাগিব এই সিদ্ধান্তবিলাক পৌৰসভাই ল'ব লাগে। এতিয়া যোৰহাট পৌৰসভাই এই সিদ্ধান্তটো লোৱা নাই, ইয়াত থকা এক্সিকিউটিভ অফিচাৰজনে এই সিদ্ধান্তটো লৈছে। এক্সিকিউটিভ অফিচাৰজনে এটা এজেঞ্চিক দায়িত্ব দিছে আৰু এই এজেঞ্চিটোৱে এটা জৰীপ কৰিছে, আমাৰ প্ৰিন্সিপালছৰ ল'ৰা আনি ITI ল'ৰা আনি পেলাই জৰীপ কৰিছে, এইটোতো প্ৰক্ৰিয়া নহয়। গতিকে আমি প্ৰক্ৰিয়াটো নস্যাত কৰিছোঁ আৰু এই প্ৰক্ৰিয়াটো ভেলুৱাৰৰ দ্বাৰা কৰা হোৱা নাই, এই প্ৰক্ৰিয়াটো আমি সম্পূৰ্ণৰূপে নস্যাত কৰিছোঁ। আৰু জনসাধাৰণৰ কভিডৰ পিছত যিটো অৱস্থা, এই অৱস্থাত কোনো কাৰণতে জনসাধাৰণৰ ওপৰত টেক্সৰ ইমান বোজা জাপি দিয়াটো জনসাধাৰণে মানি লোৱা নাই, কৰদাতা ৰাইজে মানি লোৱা নাই। আৰু আমি মিউনিচিপালিটিৰ পৰা যিখিনি ন্যূনতম সুবিধা পাব লাগে, যোৰহাটৰ মানুহ আজি খোৱা পানী পাইছেনে? বহু ৱাৰ্ডত আজি খোৱা পানী পোৱা নাই, যোৰহাটৰ মানুহে কৃত্ৰিম বানপানীত আজিও ককবকাই আছে, কোনো সাংস্কৃতিক তেওঁলোকে প্ৰকল্প বা ক্ৰিয়া প্ৰকল্প ইয়াত কৰি ল'বলৈ
একোৱে কৰিব পৰা নাই। গতিকে কিন্তু মই আৰু এটা কথা সুধিব বিচাৰিছো যে যিসকল যোৰহাট পৌৰসভাৰ ৱাৰ্ড কমিশনাৰ আছে, যিসকল পৌৰ সদস্য আছে, তেওঁলোকৰ কিন্তু ঘৰৰ পৌৰকৰ বৃদ্ধি নোপোৱাৰ সলনি বহু হ্ৰাস পাইছে বুলি এটা অভিযোগ উঠি আছে, অলপ ক'ব নেকি? এইটো সম্পূৰ্ণৰূপে সত্য কথা, কিয়নো যোৰহাট পৌৰসভাৰ আপোনাৰ শেষৰটো ৱাৰ্ডৰ যিজন ৱাৰ্ড কমিশনাৰ তেওঁৰ ঘৰটো আপোনালোকে চাই আহক, তেওঁৰ ঘৰটো চাৰিমহলীয়া ঘৰ, তেওঁৰ ঘৰৰ টেক্স হল 98 rupees, মানে মাত্ৰ 98 টকা। এজন ৱাৰ্ড কমিশনাৰ আছে, তেওঁৰ ঘৰত তিনিটা ঘৰ আছে, এটা ঘৰত হোল্ডিং টেক্স আছে, বাকী দুটা ঘৰত তেওঁ হোল্ডিং টেক্স নিদিয়ে, এই ধৰণৰ কথা। সেইকাৰণে আমি এইটো দাবী কৰিছো যে যিসকল পৌৰ সদস্য আছে তেওঁলোকে কিমান টেক্স দিয়ে এইটো ৰাজহুৱা কৰক। আৰু খবৰ আছে সমবিৰতি।